potato, cheese without cheese pie, aru spread banana pie, aru french fries. Hello everyone, this is Dipankar. Welcome back to my channel, Dipankar Borah. Today I am going to show you how to make Nagaon town. I mean, I am going to show you how to make Nagaon special food. Look at this. Here, I am going to show you how to make this special food. Look at this. Here, I am going to show you how to make this special food. Look at this. Here, I am going to show you how to make this special food. Look at this. Here, I am going to show you how to make this special food. Look at this. Here, I am going to show you how to make this special food. Look at this. Here, I am going to show you how to make this Guys, I pay go to the Nagaon town. Our dekhi sa hamar khomgora sa clock tower. Our zehre dukaan khona sa mera Daccaparty phale gote ki amite right side ko maavo lagibo. Guys, Daccaparty phale kuma hai golu. Our Daccaparty pradi tu rasta mane zilor phale gosa ke phale kuma hai le khomote dekhi bo dukaan khon. Guys, finally hai dukaan khon pay golu. Aro adi ekam nagat paise dukaan class hai. Ta pothomote bike khon kinte rakhilo. Guys, finally, Nagaon pay golu. Today, dukaan dekhi se dukaan contrast se bhotte ban. Aur dukaan khon itak khulai ase. Mane aaj kapal bharo aaj paise khatta do. Ena hon to bahut bhoil na rasta na palu. Ekane aaj ahi golu asle aaj khomoi lu aisu. Aaj dehlo tension na aur itak pana bori saathale solista kalo. Aur jodi series eta hati thaka loy. Ami dukta mane kham aur dukta gole packing golu jam. Aaj packing kore dunia ko bira asapni gole packing golu jabari bo. Guys, ahi golu ta dukaan khon orso le aur dukaan khon dekhi se manhor line. Aur dukaan khon naam ase SH Spiral Potato and French Fries. আৰু মেনুখন মই ওচৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকে ভিডিওটো পজ কৰি পেলাই কোনটো বস্তু কিমান দাম ধুনীয়াকৈ চাই ল'ব পাৰিব গাইজ দেখিছে আমাৰ কাৰণে স্পাইৰেল পটেটো ৰেডি কৰি ৰখা হৈছে আপোনাৰ পুৰা গৰ্টেলখিনি বগা হৈ আছে আৰু স্পাইৰেল পটেটো পুৰা চিলিকি আছে দেখি ইয়াতে মজা লাগিছে আৰু ছাইডতে মেচিনত আলু কাটি থকা হয় আলু কাটি পেলাই ব্ৰেড ক্ৰাম্ছ খানে সানি পেলাই মচলা চচলা সানি পেলাই ডাইৰেক্ট তেলত ভাজে আৰু তেলৰ পৰা নমাই পেলাই আপুনি যদি চিজ খাই তেনে চিজ দিয়ে আপুনি যদি চিজ নাখায় তেন্তে মেয়নিজ চেনেজ দি ছাৰ্ভ কৰে এওঁলোকৰ মানে স্পাইৰেল পটেটোৰ লগতে স্পাইৰেল বানানো বেছে আৰু লগতে ফ্ৰেঞ্চ ফ্ৰাইজ বেছে আপুনি যোনটো খাই খাব পাৰিব Guys, finally, আমাৰ স্পাইৰেল পটেটো কেৰাহীৰ নামি গ'ল আৰু এতিয়া বিভিন্ন ধৰণৰ মছলা দি পেলাই ৰেডি কৰি আছে ইয়াতে আপোনাৰ চাট মছলা দিয়ে বিভিন্ন ধৰণৰ কিবা বিধৰ মছলা দিয়ে লাষ্টত মিউনিজ দিয়ে আৰু যদি আপুনি চিজ খাই তেনে চিজ দিয়ে আৰু যদি চিজ নাখায় তেনেকৈ আপোনাক ছাৰ্ভ কৰে আপুনি যোনটো খাই আপুনি নিজে চিলেক্ট কৰিলেই হ'ল গাইজ ফাইনেলি আমাৰ স্পাইৰেল পটেটো ৰেডি হৈ গ'ল আৰু বহুত সময় ৱেটিঙৰ পিছত আমি লাষ্টত আমাৰ হাতত পৰিলগৈ আৰু আচলতে মানুহৰ ভিৰ দেখিছে সন্মুখত সেইকাৰণে মানে আগত যোন আহে তেওঁলোকে দিব ন আমাৰ হাত দেৰি আছে সেইকাৰণে বহুত সময় ৰখিব লগা হ'ল আৰু আলুখিনি ৰঙা হৈ বাজিছে আৰু ওপৰতে মেনুজখিনি দেখিবলৈ কি ধুনীয়াকৈ দেখিছে সুন্দৰ এটা ভিউ আহিছে আৰু আপোনালোকে যদি আহে ইয়াত ধুনীয়াকৈ আহিব পাৰিব টাইমিংটো মই অলপ ধুনীয়াকৈ কৈ আছোঁ কেতিয়াবা কেতিয়াবা থাকিব আৰু এতিয়া আমি এই স্পাইৰেল পটেটো টেষ্ট কৰোঁ আপোনালোকে ভিডিঅ'টো উপভোগ কৰক গাইজ আমি ইয়াতে আমাৰ খাই মেলি হৈ গ'ল আৰু এতিয়া আমি ধুনীয়াকৈ তিনিটা মানে ঘৰৰ কাৰণে পেকিং কৰি লৈছোঁ আৰু ছানডে মানে এওঁলোকে আকৌ মাতিছে মানে ছানডে এওঁলোকে দোকান সোনকালৰ পৰা খুলিব আৰু কাইলৈ পৰা মানে নগা কলেজ আগবেলা খুলিব নগা কলেজৰ ফ্ৰণ্টত গতিকে আপোনালোকে যদি বিচাৰে মানে তেওঁলোকে নগা কলেজত মই খাব পাৰিব বাইদেউ আপোনাৰ টাইমিংটো কৈ দিয়ক আগবেলা তোমাৰ নগা কলেজৰ ফ্ৰণ্টত মানে এটিএমটোৰ ওচৰত আৰু পিছবেলা তোমাৰ ইয়াত আৰু দি ওচৰত তোমাৰ চাৰিটা চাৰে পাঁচ চাৰে চাৰিটা পাঁচটাৰ ভিতৰত আহি যাওঁ আপোনাৰ ফোন নম্বৰটো কৈ দিয়ক 9365 8000 মৰিগাঁও শ্ৰেণীগত মৰিগাঁও শ্ৰেণীগত মানে এটা বস্তু ল'ব আছে আৰু বস্তু লৈ লওঁ আৰু আজি ভিডিঅ'ত আছে মনু যে কৈছে তাক বোলে নুলিয়ালে উলিয়াব লগা নহ'লে আমি যিটো কাম মানে চাওঁ সেইটো কামটো হৈ গ'ল
আৰু আপোনালোকক ধুনীয়াকৈ টাইমিংটো বুজাই দিলে কেতিয়া মানে ক'ত সময়ত থাকিব। তো গাইজ ফাইনেলি আহি ঘৰৰ পৰা লৈ আৰু টাইম হৈ গ'ল 8:30 আৰু মানুহৰ দোকানত বহুত ভিৰ আছিলে যিহেতু স্পাইৰেল পটেটো বৰ্তমান মানে ট্ৰেণ্ডিঙত আছে গতিকে সকলো মানুহ গৈছে দোকানখনলৈ স্পাইৰেল পটেটো সোৱাদ ল'বলৈ আৰু আপোনালোকক অলৰেডি টাইমিংটো কৈ দিছে কাইলৈ পৰা মানে আগবেলা 9:00 সন্মুখত বহিব আৰু পিছবেলা আমাৰ ঢাকাপুৰীতে বহিব গতিকে আপোনালোকে যদি যাব বিচাৰে তেনে তালৈ নিশ্চয় যাব পাৰিব আৰু মই তেওঁলোকৰ মানে কণ্টেক্ট নম্বৰটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে যদি যাব বিচাৰে তেওঁলোকে কণ্টেক্ট কৰিব পাৰিব দোকানখন খুলিলে বন্ধ তেন্তে আজি এই ভিডিঅ'টো এইখিনি শেষ কৰি যদি ভিডিঅ' চাই ভাল লাগে তেনে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰিব চাইডখন আপোনাৰ টিপি দিব যাতে মই দিয়া আগতো ভিডিঅ'বোৰ নটিফিকেশ্যন পোনপ্ৰথমে পাই যায় তেন্তে আজিলৈ আহিছোঁ জয় আহোম।